মন দুয়ারে দি তুমি সোমালাহি বহুদিনৰ পৰা বুকুতে ৰলাহি চিঞৰি চিঞৰি কব খোজো তোমাৰ থেংক ইউ সো মাচ না থেংক ইউ সো মাচ সেইখন মই সেইকাৰণে গোৱা নাই তোমালোকে গোৱা নাই নোগোৱা চাইছো সকলো মানুহে হাঁহি ধেমালিৰ মাজতো আমি এটা কথা হাঁহি ধেমালি কৰি থাকিম আৰু এটা কথা কৈ থ'ম যে প্ৰত্যেক মানুহে কিন্তু নিজৰ স্বাস্থ্যটোৰ প্ৰতি যিমান পাৰি যত্ন ল'ব লাগে মানুহে সেইটো আমি প্ৰত্যেকে জানো মই একো নতুন কথা কোৱা নাই সেইটোও জানো এতিয়া মই নিজে আজি কিমান দিন হ'ল মিঠা খাবলৈ বাদ দি দিলোঁ মাছ মাংস নেখাওঁৱেই সদায় আধা ঘণ্টামান খোজকাঢ়োঁ এক্সাৰচাইজ কৰোঁ শাক পাচলি খাওঁ ভাল ভাল ফল মূল খাওঁ যিখিনি ফ্ৰেছ অৰ্গেনিক আজি বহু দিনৰ পৰাই এইটো চলাই আছোঁ এইবোৰ মোটামুটি বেয়াবোৰ মই বাদেই দিছোঁ খালি সেই ফাঁকি কথা কোৱাটোহে বাদ দিব পৰা নাই সেইটো অকণ আছে আৰু বোলে আৰু হৰি জলবস্যু বোলে তুলসী তলে মৃগ পহু চৰে মুখস্থ বোলে শুনিও গ সৰ্বজন মুহুৰৰ বচন হে কমন পৰিছে আৰু কিন্তু এটা কথা বহুতে বেয়া উপায় সৰু ল'ৰা ছোৱালীবোৰে যে চায় কিন্তু বহুতে আকৌ পুলিচ এইবোৰ দেখুৱাবলৈ বহুতে আকৌ অনুৰোধ কৰি থাকে এতিয়া আমাৰ ঘৰতে মোৰ ল'ৰা এতিয়া সি ডাঙৰ হ'ল সিয়ে ক'বলৈ ল'লে দুটা এইবোৰ কি খাই ল'লা লাল চাহনে এতিয়াতো গাত লগা হ'ল ঘৰতে ওলাল যেতিয়া ভুল ধৰা কিন্তু এসোপামান মানুহে আকৌ কৈ থাকে ফোন কৰি ক'ৰবাত মেছেজ দি বহুদিন কৰাই নাই এইটো কৰক আৰু আপোনালোকে বিশ্বাস কৰক মই নাটকত হওক এই চিৰিয়েল চিনেমা যি দুই এখন কৰিছোঁ গোটেইবোৰ মিলালে মই 300-400 মদাহীয়ে কৰিছোঁ এতিয়ালৈকে মই একেবাৰে ঘপককৈ কৰি দিব পৰা কেৰেক্টাৰটোৱে মদাহ ইমিডিয়েট কৰিব লেংগুৱেজ ইজ মেইন লেংগুৱেজ ইজ মাই ডমেষ্টিকেশ্যন না নাই ইংলিছটো কৈছোঁ আগৰ পৰা মই কৈছোঁ ইংলিছটো আৰু এবাৰ লাগে হা সেইটো ইউটিউবত যাব নে কি হা চেনেলটোৰ নাম কৈ দিওঁ নেকি এবাৰ হা হা কিবা এটা খোৱাবা তাৰপিছত কৈ হা আৰু মানে সমস্যা এনেই মোক কেনেকুৱা লাগিছে ধুনীয়া লাগিছে তো হা আজি ভাল লাগিছে আগৰবাৰ ইমান ঠিক নালাগিল নেকি ন আগৰবাৰ ইমান ঠিক লগা নাইনে এইবাৰ বেছি ভাল লাগিছে কালি ভোট জলকীয়া খালোঁ এতিয়া সেইকাৰণে ধুনীয়া লাগিছে নে ক্ষীণ লাগিছে নেকি বেছিকৈ গৈ আছে এ ৰাম এই নাই নাই এইফালে মজি গ'লে মই বৰবাদ হৈ যাম কথা সুধি সুধি ধৰক পাগল কৰি দিয়ে Language is the main equalism of domestication. There is no heart of communication without permission. Every man know it very well that you can be not allowed, but you should not agreement on India. E tumare numorohomot ohajua korute Tumalukar poduhuli duburi bonmurile Moromore obhabot অহা যোৱা কমিলে মৰি যোৱা দুবহৰি পুনৰ গজি উঠিলে পুনৰ গজি উঠিলে তা মানুহে কেতিয়াও অযথা টেনশ্যন নল'ব যিমান পাৰে মোৰ মাজতে বেমাৰ হৈছিল বেছি টেনশ্যন লোৱাৰ কাৰণেই হৈছিল টেনশ্যনটোৰ পৰা আঁতৰি থাকিব সুবিধা পালে অকণমান ৰং ৰহইচ কৰিব এতিয়া মোৰ লগৰ এটা সিদিনা কি হৈছে সি বজাৰ কৰিবলৈ গৈছে ফোন আহিছে বোলে তোমাৰ ছোৱালীজনীয়ে স্কুলতে ছুইচাইড কৰিছে সেইটো ভয় খাই গ'ল ধুমাধুম বাইক লৈ স্কুল পালেগৈ গৈ ওপৰলৈ গ'ল ছাতত তাত গৈ পেলাই তাৰ মনত পৰিছে আৰে তাৰ ছোৱালীজনীয়েতো এইখন স্কুলত নপঢ়ে ধুমাধুম ওলাই আহিছে আহি বাইকখন লৈছেহি লৈ পেলাই ষ্টাৰ্ট দিবলৈ ধৰি পেলাই তাৰ মনত পৰিছে আৰে মোৰতো ছোৱালী নাই কোনে ফটো আমি কৰিলে আৰু দেই তাৰপিছত ঘৰলৈ গ'লগৈ গৈ গা পা ধুই ভাত খাই শুবলৈ লৈ সেইবাৰ তাৰ আৰু মাথা গৰম হৈ গৈছে আৰে কোনে ফটো আমি কৰিলে মইতো বিয়াই পাতা নাই
অযথা টেনশন নলব বলে আও হরি বা ও বা না মিলা না আও এবার ট্রাই করে আহি যাব কাখে দি গেছে বলে আও হরি আও রাম ও মিলিছে মিলিছে চন্দ্র সূর্য দুইটা মিলিছে বেলেগ ঘৈণীক কথা খুলি লাগিলে ভাল নাপাওঁ মই অয়া যায়নে রাইজ আহিছে চকিয়া ভরাইছে না উলিয়াইছে হে না মূলে সাক হল দুখন চকিয়া কিমান সাব আপনাদের কোকসুন কোবাত কোবাত খুঁধিছো মই ইয়াত খুঁধিলু না নাজানো আমার মহিলা সকল অন্তর বেশি বহল না পুরুষ সকল অন্তর বেশি বহল এটা ইউটিউবত যদি চাইছে সবে গম পাই গেল কারণ এবার সব আহিয়ে যায় সব শেষ করে পেলালে ইউটিউবটে আর গোটে পেন্ডেলের নতুন নতুন কিমান কথা কম দিনে রাতে সব বাদ দিয়ে সেইটাই ভাবি থাকবে এটা এটা যে অনুষ্ঠান করো এটা যাকি সচা তো খা খবর লয় ন গা ঠিকই আছে না কেনকা লাগিল তাত গে আর এখন এইখান ফিল্ডত অনুষ্ঠান করবলে পাতো তো একটা ডর কথা ইয়াতে পারমিশনে নিদিয়ে অনুষ্ঠান পাতিবলে হয় না যে অনুষ্ঠানটা যেহেতু যেটা অনুষ্ঠানটোর ওয়েট থাকে তেতিয়াহে দিয়া আর খুব ভাল লাগিছে যে ইমান সুন্দরকে অনুষ্ঠানটো হয়ে আছে আর ইয়াত প্রথমবার আহিল ইয়াতে আমি আহাও নাই বলে চাপরি বাজালে ভালকে বাজাব নহলে সাধা মার নিচিনা লাগে থ্যাংক ইউ এটা তো সুধে শ্রীমতী সুধে যে কেনেকুয়া হল অনুষ্ঠান দর্শকখিনি ভাল নে এটা আপনাদের চা কোনবাই গাইছে কোনবাই বজাইছে সেইটো বেলেগ এটা আপনার প্রত্যেকের একটা চিন্তা থাকে আমি আহিম আপনার অকমান হহুয়া বলে এটা হাঁহিব উপায় নেহাঁহিব উপায় নেহাঁহিলে তো আমার বদনাম হয়ে যায় এটা মানুষগুলাকে ঘরতে শুলে আর অকম এটা উঠি ইয়ারপা নামি যাম খবর লোব সাগে কেনেকুয়া ঠিকই পালে নে ভাল নে সমিতিখন দর্শকখিনি কেনেকুয়া সদায় খবর লয় যদি মোক ভাল পায় একটা হাত চাপরি বাজাওক না মই অনুরোধ করছো থ্যাংক ইউ এ ময়ো তো তাকে কম বোলো এনেকে চাপরি খুঁজি খুঁজিয়ে লব লাগে এনে নবজায় না হলেও ভাল পাওঁ ভাল পাওঁ আপোনালোকক ভাল পাওঁ আপোনালোকক মৰম আশীর্বাদৰ কাৰণে আমি কে কে তে আৰু শিবসাগৰ বাসীয়ে অকণমান বেছিকে ভাল পায় যেনো লাগে তেনেকুৱা আছে কেইখনমান জেগা মৰিগাঁৱত লাগে এনেকুৱা বেছিকে যেন ভাল পায় ইয়াতে ইমান মাতে আৰু মানে টানটো দেখিলে গম পাওঁ আৰু আপোনালোক অলপ মানুহখিনি যিহেতু সাংস্কৃতিক বান অভিনয় আদি খুব ভাল পায় ওয়ার্কশপ আদিও হয় কিবা কিবি কোবা কেতিয়াবা মোৰ লগত যোগাযোগো হৈছে মই আহিব পৰা নাই গতিকে এই এনেকুৱা মন এটা সদায় থাকক শিল্পৰ প্ৰতি শিল্পীৰ প্ৰতি মঞ্চখন দেখি সোমাই আহিয়ে ভাল লাগি গৈছে এতিয়া ইমান ঘূৰিলোঁ এনেকুৱাকৈতো নাই দেখা ইয়াতে দেখিলোঁ ইমান ধুনীয়াকৈ মঞ্চখন সজাইছে সঁচাকৈ পবিত্ৰ মঞ্চ বুলি কয় যে সঁচাকৈ থেংক ইউ কাৰ অন্তৰ্বহল মহিলাসকলৰ নে পুৰুষৰ পুৰুষৰ শুদ্ধ উত্তৰ এটা কিছুমানে কয় যুক্তি দিয়ে বাইলুঙতে মহিলার হেনো অন্তর বেশি বহল যুক্তিটো কি যে মহিলাসকল ছোৱালীজনী এখন ঘৰৰ পৰা এখন ঘৰলৈ বিয়া হৈ আহি সেই ঘৰৰ মানুহখিনিক অন্তৰত ৰাখে নিজৰ গিৰিয়েকক অন্তৰত ৰাখে নিজৰ ঘৰৰ মানুহখিনিটো অন্তৰত ৰাখে সেইকাৰণে হেনো মহিলাসকলৰ অন্তৰ বেছি বহল কিন্তু মোৰ মতে পুৰুষসকলৰ বেছি বহল কেনেকৈ আমি বিয়া পাতিলোঁ আমাৰ ঘৈণীজনী আমি অন্তৰত ৰাখিলোঁ ঠিকেই কৈছে বসু চাপৰিকেইটা গপছ পৰিছে চাই দিছোঁ কিন্তু এটা চাপৰিয়ে থেংক ইউ তলুৱাত জোৰ আছে থেংক ইউ আমাৰ পুৰুষসকলৰ অন্তৰ বেছি বহল এইকাৰণে বিয়া পাতিলোঁ ঘৈণীজনীক আমাৰ অন্তৰত ৰাখোঁ তেওঁৰ মাক দেউতাক অৰ্থাৎ শহুৰ শাহুক আমি অন্তৰত ৰাখোঁ মোৰ ঘৰৰ পৰিয়ালটোতো মই অন্তৰত ৰাখোঁ অকল সেয়াই হেনে মোৰ পত্নীৰ খোলখালি চাৰিজনীক মই অন্তৰত নেৰাখিম তার বান্ধবী দুজনীক মোৰ অন্তৰত নেৰাখিম অন্তৰত মোৰ জেগা নেলাগিবনে তাৰ মাহীয়েক জীয়েক পেহীয়েক জীয়েক জেঠায়েক জীয়েক মোৰ অন্তৰত ৰাখিবলৈ তে কাৰ অন্তৰ বেছি বহল পুৰুষৰ শুদ্ধ উত্তৰ এতিয়া আপোনালোকে চাওক প্ৰত্যেকজন সফল ব্যক্তিৰ আঁৰত এগৰাকী মহিলা থাকে সেইটো চবেই জানে একো নতুন কথা কোৱা নাই মই প্ৰত্যেকগৰাকী সফল ব্যক্তির আড়ত এগারী মহিলা থাকে প্রত্যেকগী এটাই কৈছে ই বেলেগ এটা মারবগে কোবা কথা নি কোবালে নিম যে সেইটো কৈছে প্রত্যেকগী সফল ব্যক্তির আড়ত এগারী মহিলা থাকে প্রত্যেকগী সফল মহিলার আড়ত কি থাকে জানে নে প্রত্যেকগী সফল মহিলার আড়ত এখন বিউটি পার্লার থাকে ই মহিলাক কৈ আছে যে খুব ফুর্তি পাইছে এনে কোনো আকৌ গাত লগাই নলব দে এনে ধেমালিকে বৌ পাইছো নেটওয়ার্কটা পাইছো আপনার সাব্বাস মানে এনেকা একটা দিছে
थैंक यू थैंक यू थैंक यू खोला चली बोले भय नेखा बोले बेहे पा क्या जी दम दीदी कह यू मरम आसल टिभते देखी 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 आपन हो गलो किसान ला छी पाँ इतना दस बस हल न बहुत सौते अपना देखी क्या बी ए पास चलिए तो आज सीरियल देख बंध न चलि थकक ने कि थकक न आम खाली बहुत दिन करा ना आम गई अक मानने लगे भागे दिमगे गोटे सोपा पाती आसो हुमे जापे मैं भाई मैं हाबिल्डा नक ए एस आई ले प्रमोशन लम लौ ने कि और जैसे तेने कथा कम्पेनी ऊल्ब अपना गमे पा मैं के फेसबुक सचा खसा किसान मोर लाइफ कथ कहूँ तैयार कितनी कम्पेनी फल आम इतना भबा ना ए एस आई अपनी हाबिल्डा कौ तो मैं एक्टा चेन्ज एट विचार ए एस आई हमें अक बेलेग हम न अभिनय सभिनय क्या मेला जो कम्पेनिये नेमाने मैं कि पोस्ट दीम फेसबुक राइजे विचार ने बोली राइजे विचार कम्पेनी उफरी जा एस आई हो जाए मैं बैलुंगे सस्पेन्ड कर ना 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 गए पावर तो दुगे लगे न पावर तो दु लगे तो कि मैं भाई अनुषान अनुषान आसे तो मैं भाई आको गेप लो आको आहू ने कि अक इम समय बकी आसो आको एबार आहू मैं ऊरते थकिम गीत चलि थकक ना ये बुद्धि करा ना आको अनुषानों आग ने कि क्या दादा आको करूँ आको